বহুত বহুত মধুময় বুলি ক'ব পাৰি। আমাৰ প্ৰথম ষ্টাৰ্টিং এতিয়া ক'বলৈ গ'লে ক্লাছ টেন এক্সামটো বেছি চাৰি কৈছে, ক্লাছ টেনৰ এক্সাম এক্সামত এক্সাম ফলত নবঢ়াকৈ আমাক পাছ কৰি দিয়া হৈছে বা আমাৰ সৰু চামসকলক পাছ কৰি দিছে, কিন্তু সেই পাছ কৰাৰ বা সেই পাছ কৰি যোৱা মাৰ্কশ্বীটখন বা চাৰ্টিফিকেটখন কিবা কামত আহিব যাব, সেইখন কোনো কামত নাহে। কাৰণ সেইখন পাতিছে হয়, সেইখনত যি সুন্দৰ সেইখিনি এতিয়া নাই পোৱা। এতিয়া পাছ কৰি কলেজত পঢ়িছে, ক্লাছ টেনৰ যিখিনি কিতাপত এতিয়া পাবলৈ কিতাপৰ যিখিনি কিতাপত পাওঁ সেইখিনি আমি এতিয়া বৰ্তমান কলেজতো পাম, কিন্তু আমি শিক্ষাবোৰ পাওঁ সেইখিনি শিক্ষা কিন্তু বহুত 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 মধুময় বুলি ক'ব পাৰি। আমাৰ